হয় যে সাতটা কথা আমি আকৌ পুনৰ ক'ব খুজিছোঁ আজি। সাতটা কথাৰ প্ৰথম কথা হ'ল ভূপেন্দ্ৰ সৃষ্টিৰাজীক আমাৰ শিক্ষানুষ্ঠানৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব লাগে। দ্বিতীয় গৱেষণা, গৱেষণাৰ ক্ষেত্ৰত আমি গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়, তেজপুৰ বিশ্ববিদ্যালয়, অসম বিশ্ববিদ্যালয়কে ধৰি সকলো বিশ্ববিদ্যালয় একোখনকৈ আসন স্থাপন কৰাৰ কথা কৈছিলোঁ। অসম চৰকাৰে কৈছে গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়, তেজপুৰত আসন স্থাপন কৰিব, সোনকালে কামটো আৰম্ভ কৰিব লাগে আৰু বাকীকেইখন বিশ্ববিদ্যালয়তো কামটো আৰম্ভ কৰিব লাগে। তৃতীয় কথাটো হ'ল যে ভাৰতবৰ্ষৰ মূল মূল বিশ্ববিদ্যালয়ত ভূপেন্দ্ৰৰ নামত আসন স্থাপন কৰিব লাগে, কাৰণ গৱেষণা লাগিবই, ভাৰতৰ সকলো মূল বিশ্ববিদ্যালয়ত গৱেষণাৰ প্ৰয়োজন। চতুৰ্থ কথাটো হ'ল যে ভূপেন্দ্ৰৰ নামত এখন আন্তঃৰাষ্ট্ৰীয় গৱেষণাৰ প্ৰতিষ্ঠান স্থাপন কৰিব লাগে। পঞ্চম কথাটো হ'ল ভূপেন্দ্ৰৰ সৃষ্টিৰাজীক টাইম কেপচুলৰ জৰিয়তে সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰিব লাগে। ষষ্ঠ কথাটো আটাইতকৈ আমাৰ স্বাভিমানৰ কথা, অসম আৰু উত্তৰাঞ্চলৰ ৰাইজৰ স্বাভিমানৰ কথা, আমাৰ ইয়াৰ দুৱাৰমুখ গুৱাহাটীৰ ৰেল ষ্টেচনটোৰ, ৰেল টাৰ্মিনাছটোৰ নাম ভূপেন্দ্ৰৰ নামত নামাকৰণ কৰিব লাগে। মহাৰাষ্ট্ৰত যদি পাৰে আমাৰ ভূপেন্দ্ৰ, আমাৰ স্বাভিমান ৰেল ষ্টেচনটোৰ নামটো ভূপেন্দ্ৰৰ নামত কৰিব নোৱাৰে, কোনো কথা নাই, তাতে ডবল ইঞ্জিন চৰকাৰ, সোনকালে কৰিব লাগে। আৰু শেষ কথাটো হ'ল ভূপেন্দ্ৰৰ সমাধিস্থলটো ঠেকাঠুকি হৈছে, আহল বহল কৰিব লাগে, সম্প্ৰসাৰণ কৰিব লাগে। অসম চৰকাৰে গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ লগত কথা পাতি লওক, কথা বতৰা পাতি সমাধি ক্ষেত্ৰ আহল বহলকৈ সম্প্ৰসাৰণ কৰাৰ ব্যৱস্থা, চৰকাৰে সেই সকলোবোৰ সংৰক্ষণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এই আমি এটা আমি ফলাফল বিচাৰি আছোঁ আৰু এই ফলাফলৰ কাৰণে আজি পুনৰ সাতটা কথা আমি উত্থাপন কৰিলোঁ। গুঠৰি কামটোতো কৰিম বুলিয়ে কৈছে, কৰিবই লাগে। হয় যে সাতটা কথা আমি আকৌ পুনৰ ক'ব খুজিছোঁ আজি। সাতটা কথাৰ প্ৰথম কথা হ'ল ভূপেন্দ্ৰৰ সৃষ্টিৰাজীক আমাৰ শিক্ষানুষ্ঠানৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব লাগে। দ্বিতীয় গৱেষণা, গৱেষণাৰ ক্ষেত্ৰত আমি গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়, তেজপুৰ বিশ্ববিদ্যালয়, অসম বিশ্ববিদ্যালয়কে ধৰি সকলো বিশ্ববিদ্যালয় একোখনকৈ আসন স্থাপন কৰাৰ কথা কৈছিলোঁ। অসম চৰকাৰে কৈছে গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়, তেজপুৰত আসন স্থাপন কৰিব, সোনকালে কামটো আৰম্ভ কৰিব লাগে আৰু বাকীকেইখন বিশ্ববিদ্যালয়তো কামটো আৰম্ভ কৰিব লাগে। তৃতীয় কথাটো হ'ল যে ভাৰতবৰ্ষৰ মূল মূল বিশ্ববিদ্যালয়ত ভূপেন্দ্ৰৰ নামত আসন স্থাপন কৰিব লাগে, কাৰণ গৱেষণা লাগিবই, ভাৰতৰ সকলো মূল বিশ্ববিদ্যালয়ত গৱেষণাৰ প্ৰয়োজন। চতুৰ্থ কথাটো হ'ল যে ভূপেন্দ্ৰৰ নামত এখন আন্তঃৰাষ্ট্ৰীয় গৱেষণাৰ প্ৰতিষ্ঠান স্থাপন কৰিব লাগে। পঞ্চম কথাটো হ'ল ভূপেন্দ্ৰৰ সৃষ্টিৰাজীক টাইম কেপচুলৰ জৰিয়তে সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰিব লাগে। ষষ্ঠ কথাটো আটাইতকৈ আমাৰ স্বাভিমানৰ কথা, অসম আৰু উত্তৰাঞ্চলৰ ৰাইজৰ স্বাভিমানৰ কথা, আমাৰ ইয়াৰ দুৱাৰমুখ গুৱাহাটীৰ ৰেল ষ্টেচনটোৰ, ৰেল টাৰ্মিনাছটোৰ নাম ভূপেন্দ্ৰৰ নামত নামাকৰণ কৰিব লাগে। মহাৰাষ্ট্ৰত যদি পাৰে আমাৰ ভূপেন্দ্ৰ, আমাৰ স্বাভিমান ৰেল ষ্টেচনটোৰ নামটো ভূপেন্দ্ৰৰ নামত কৰিব নোৱাৰে, কোনো কথা নাই, তাতে ডবল ইঞ্জিন চৰকাৰ, সোনকালে কৰিব লাগে। আৰু শেষ কথাটো হ'ল ভূপেন্দ্ৰৰ সমাধিস্থলটো ঠেকাঠুকি হৈছে, আহল বহল কৰিব লাগে, সম্প্ৰসাৰণ কৰিব লাগে। অসম চৰকাৰে গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ লগত কথা পাতি লওক, কথা বতৰা পাতি সমাধি ক্ষেত্ৰ আহল বহলকৈ সম্প্ৰসাৰণ কৰাৰ ব্যৱস্থা, চৰকাৰে সেই সকলোবোৰ সংৰক্ষণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এই আমি এটা আমি ফলাফল বিচাৰি আছোঁ আৰু এই ফলাফলৰ কাৰণে আজি পুনৰ সাতটা কথা আমি উত্থাপন কৰিলোঁ। গুঠৰি কামটোতো কৰিম বুলিয়ে কৈছে, কৰিবই লাগে।